নমস্কাৰ। আজি ভিডিঅ'টোত অসমৰ প্ৰথম ব্যক্তিসকলৰ বিষয়ে আছে। আপোনালোকে ভিডিঅ'টো চাব। ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব। আজি প্ৰথমটো প্ৰশ্ন, উচ্চ ন্যায়ালয়ৰ বিচাৰপতি হোৱা প্ৰথম অসমীয়া। উত্তৰ হলিৰাম ডেকা। উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি হোৱা প্ৰথম অসমীয়া। উত্তৰ পাৰ্বতী কুমাৰ বৰুৱা। জাতীয় কংগ্ৰেছৰ প্ৰথমজন অসমীয়া সভাপতি। উত্তৰ দেৱকান্ত বৰুৱা। অসমৰ প্ৰথম বেৰিষ্টাৰ। উত্তৰ আনন্দৰাম বৰুৱা। এণ্টাৰ্কটিকাত পদাৰ্পণ কৰা প্ৰথমগৰাকী অসমীয়া বিজ্ঞানী। উত্তৰ ৰাঘৱ চন্দ্ৰ ডেকা। প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি। উত্তৰ ফখৰুদ্দিন আলি আহমেদ। প্ৰথম অসমীয়া ডক্টৰেট। উত্তৰ ডক্টৰ মইদুল ইছলাম বৰা। ৮ নম্বৰ, প্ৰথমগৰাকী অসমীয়া শিল্পী। উত্তৰ ডক্টৰ ভূপেন হাজৰিকা। সংগীত নাটক একাডেমীৰ প্ৰথমগৰাকী অসমীয়া অধ্যক্ষ। উত্তৰ ডক্টৰ ভূপেন হাজৰিকা। ভাৰতীয় ফুটবল এছ'চিয়েশ্যনৰ প্ৰথমগৰাকী অসমীয়া সভাপতি। উত্তৰ নুৰুল আমিন। 11, এছিয়ান গেমছত স্বৰ্ণপদক পোৱা প্ৰথম অসমীয়া। উত্তৰ ভোগেশ্বৰ বৰুৱা। 12, সাহিত্যিক পেঞ্চন পোৱা প্ৰথম অসমীয়া। উত্তৰ পদ্মনাথ গোহাঁই বৰুৱা। 13, ৰিজাৰ্ভ বেংকৰ সঞ্চালক হোৱা প্ৰথম অসমীয়া। উত্তৰ গণেশ ফুকন। 14, স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী। উত্তৰ গোপীনাথ বৰদলৈ। 15, অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী। উত্তৰ গোপীনাথ বৰদলৈ। 16, অসমৰ পৰা প্ৰতিনিধিত্ব কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী হোৱা প্ৰথমজন বাহিৰৰ ব্যক্তি। উত্তৰ ডক্টৰ মনমোহন সিং। 17, প্ৰথম অসমৰ স্নাতক। উত্তৰ আনন্দৰাম বৰুৱা। 18, প্ৰথম অসমৰ IAS। উত্তৰ আনন্দৰাম বৰুৱা। 19, প্ৰথম অসমীয়া ৰাজ্যপাল। উত্তৰ বিষ্ণুৰাম মেধি। 20, প্ৰথম অসমীয়া উপ-ৰাজ্যপাল। উত্তৰ হিতেশ্বৰ শইকীয়া। 21, এভাৰেষ্ট শৃংগত ভৰি দিয়া প্ৰথম অসমীয়া। উত্তৰ তৰুণ শইকীয়া। 22, অলিম্পিক পদক পোৱা প্ৰথম অসমীয়া খেলুৱৈ। উত্তৰ লাভলীনা বৰগোহাঁই। 23, প্ৰথম অসমীয়া অভিধান প্ৰণেতা। উত্তৰ যাদুৰাম ডেকা বৰুৱা। 24, অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি। উত্তৰ পদ্মনাথ গোহাঁই বৰুৱা। 25, বড়ো সাহিত্য সভাৰ প্ৰথমজন সভাপতি। উত্তৰ জয়ভদ্ৰ হাগজেৰ। 26, ভাৰত ৰত্ন সন্মান পোৱা প্ৰথম অসমীয়া। উত্তৰ গোপীনাথ বৰদলৈ। 27, অসমৰ স্বৰাজ দলৰ প্ৰথম সভাপতি। উত্তৰ তৰুণৰাম ফুকন। 28, এণ্টাৰ্কটিকা ভ্ৰমণ কৰা প্ৰথম অসমীয়া। উত্তৰ অৰুণ চন্দ্ৰ তামুলী। 29, এছিয়ান গেমছত স্বৰ্ণপদক লাভ কৰা অসমৰ প্ৰথমগৰাকী এথলেট। উত্তৰ ভোগেশ্বৰ বৰুৱা। 30, লণ্ডনৰ ঘূৰণীয়া মেছমেলত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া। উত্তৰ চন্দ্ৰধৰ বৰুৱা। ধন্যবাদ।